डायरेक्टरेट अफ एलिमेंटरी एडुकेशन অসমৰ অধীনত বহুতকেইটা শিক্ষকৰ পদ মুকলি হৈছে। পদসমূহ পূৰণৰ বাবে প্ৰাৰ্থীৰ পৰা অনলাইন যোগে আবেদন বিচাৰিছে। এই ভিডিঅ'ত আপোনালোকক কম সময়ৰ ভিতৰতে গোটেই তথ্য জনাই দিয়া হ'ব। ভিডিঅ'টো স্কিপ নকৰিব। ইয়াতে চাই লওক, ডিই মানে হ'ল ডাইৰেক্টৰেট অফ এলিমেণ্টাৰী এডুকেশ্যন। টোটেল ভেকেঞ্চি আছে 3941 ভেকেঞ্চি আছে এল পি আৰু ইউ পি, লোৱাৰ প্ৰাইমেৰী আৰু হ'ল আপাৰ প্ৰাইমেৰী। ইয়াতে চাই লওক কি কি পোষ্ট আছে। পোষ্টসমূহ আছে, ইয়াতে চাই লওক এছিষ্টেণ্ট টিচাৰ আছে, তাৰপিছত এছামিছ লেংগুৱেজ টিচাৰ আছে, তাৰপিছত আছে মণিপুৰী লেংগুৱেজ টিচাৰ। ইয়াতে চাই লওক এছিষ্টেণ্ট টিচাৰ এল পি লেভেলৰ যিটো পোষ্ট আছে, এই পোষ্টত আবেদন কৰিবলৈ প্ৰাৰ্থীৰ এইচ এছ পাছ হ'ব লাগিব, মানে ছিনিয়ৰ ছেকেণ্ডেৰী কৈছে, মানে এইচ এছ পাছ হ'ব লাগিব, লগতে 50% থাকিব লাগিব, লগতে 2 বছৰ ডিপ্ল'মা কোৰ্চ থাকিব লাগিব। বা যদি আপোনালোকে এইচ এছ পাছ হৈছে 45% আছে, লগতে ডি এল এড আছে, তেতিয়াহ'লে আপোনালোকে ফৰ্ম ফিল আপ কৰিব পাৰিব। বা আপোনালোকে যদি এইচ এছ পাছ হৈছে, ছিনিয়ৰ ছেকেণ্ডেৰী পাছ হৈছে, লগতে 50% আছে, লগতে যদি আপুনি 4 বছৰীয়া বেচেলাৰ অফ এলিমেণ্টাৰী এডুকেশ্যন কোৰ্চ কৰিছে, মানে বি এল এড যদি কৰিছে, এপ্লাই কৰিব পাৰিব। বা আপোনালোকে এইচ এছ পাছ হৈছে, 50% আছে, যদি আপোনালোকে 2 বছৰ ডিপ্ল'মা কোৰ্চ কৰিছে, তেতিয়াহ'লে আপোনালোকে আবেদন কৰিব পাৰিব। ইয়াতে কৈছে স্পেচিয়েল এডুকেশ্যন, তাৰপিছত ইয়াতে কৈছে যে লগতে আপোনালোকৰ টেট পাছ হ'ব লাগিব, তেতিয়া আপোনালোকে ফৰ্ম ফিল আপ কৰিব পাৰিব। মাত্ৰ যদি আপুনি এইচ এছ পাছ হৈছে, লগতে যদি আপুনি ডি এল এড পাছ হৈছে, তেতিয়াহ'লে আপোনালোকে ফৰ্ম ফিল আপ কৰিব নোৱাৰিব। এইচ এছ পাছ হ'ব লাগিব, ডি এল এড পাছ হ'ব লাগিব, লগতে টেট পাছ হ'ব লাগিব। এল পি লেভেলৰ যিটো টেট হৈছিল, সেই টেটত পাছ হ'ব লাগিব। ইয়াতে চাই লওক চেলাৰী হ'ব 14,000 পৰা 60,500 ইয়াতে উল্লেখ কৰিছে। তাৰপিছত আছে ইউ পি লেভেলৰ, ইয়াতে চাই লওক এছিষ্টেণ্ট টিচাৰ আছে, ইয়াতে চাই লওক কৈছে যে গ্ৰেজুৱেট পাছ হ'ব লাগিব, লগতে 2 বছৰ ডিপ্ল'মা কোৰ্চ থাকিব লাগিব, ডি এল এড বা বি এড এইবিলাক কোৰ্চ কৰা হ'ব লাগিব, লগতে টেট পাছ হ'ব লাগিব। ইউ পি এছৰ লেভেলত যিটো টেট পাতিছিল, সেই টেটত পাছ হ'ব লাগিব। মাত্ৰ যদি গ্ৰেজুৱেট পাছ হৈছে, ডি এল এড পাছ হৈছে, এপ্লাই কৰিব নোৱাৰিব। 2 নম্বৰ আছে ইউ পি লেভেলৰ ছায়েন্স টিচাৰ, ইয়াতে বি এছ চি পাছ হ'ব লাগিব, লগতে 2 বছৰ ডিপ্ল'মা বা বি এড বা ডি এড কোৰ্চ কৰা হ'ব লাগিব, লগতে টেট পাছ হ'ব লাগিব উল্লেখ কৰিছে, ছায়েন্স আৰু মেথমেটিক্স ইয়াতে উল্লেখ কৰিছে। তাৰপিছত 3 নম্বৰ যিটো পোষ্ট, সেই পোষ্টৰ নাম হ'ল, ইয়াতে কৈছে এছামিজ লেংগুৱেজ টিচাৰ, গ্ৰেজুৱেট পাছ হ'ব লাগিব, বি এড বা ডি এড পাছ হ'ব লাগিব বা ডি এল এড পাছ হ'ব লাগিব, লগতে টেট পাছ হ'ব লাগিব ইয়াতে উল্লেখ কৰিছে। 4 নম্বৰ যিটো পোষ্ট, সেই পোষ্টৰ নাম হ'ল মণিপুৰী লেংগুৱেজ টিচাৰ, গ্ৰেজুৱেট পাছ হ'ব লাগিব, ডি এল এড বি এড বা ইয়াতে কৈছে আপোনালোকৰ টেট পাছ হ'ব লাগিব, টেট পাছ হ'ব লাগিব ইয়াতে উল্লেখ কৰিছে। মাত্ৰ যদি ইউ জি চিৰ পৰা যদি আপোনালোকে গ্ৰেজুৱেট পাছ হৈছে, বি এড বা ডি এড পাছ হৈছে, তেতিয়াহ'লে ফৰ্ম ফিল আপ কৰিব নোৱাৰিব। কিন্তু ইয়াতে আবেদন কৰা প্ৰাৰ্থীৰ বয়স হ'ব লাগিব 18 পৰা 40 ভিতৰত হ'ব লাগিব। আৰু ইয়াতে কৈছে চেলাৰী হ'ব 14,000 পৰা 60,500। আৰু যিসকলে ডি এল এড পাছ হৈছে, এ এন আই অ' এছ বা অ' ডি এলৰ পৰা 18 মাহৰ কোৰ্চ কৰিছে, আৰু যিসকলে 2 বছৰীয়া কোৰ্চ কৰিছে, সেইসকল কেণ্ডিডেটৰ লগত সমান, মানে তুলনা কৰিব, সমান বুলি ধৰিব যে ইহঁতে 18 মাহ কৰিছে আৰু কিছুমানে 2 বছৰ কোৰ্চ কৰিছে। যিসকলে এন আই অ' এছ বা অ' ডি এলৰ অধীনত কোৰ্চ কৰিছে 18 মাহ আৰু যিসকলে 2 বছৰ কোৰ্চ কৰিছে, একে সমান বুলি ধৰিব। আবেদন কেনেকৈ কৰিব, অনলাইন যোগে আবেদন কৰিব লাগিব ইয়াতে উল্লেখ কৰিছে। ছেপ্টেম্বৰ মাহৰ ইয়াতে কৈছে যে 12 তাৰিখৰ পৰা ফৰ্ম ফিল আপ আৰম্ভ হ'ব, লাষ্ট ডেট হ'ল ছেপ্টেম্বৰ মাহৰ 26 তাৰিখ। যদি আপুনি অধিক জানিব বিচাৰিছে, লগতে ফৰ্ম ফিল আপ কৰিব বিচাৰিছে, তেতিয়াহ'লে কাম কৰক, এই ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক পাব, সেই লিংকত ক্লিক কৰি গোটেই তথ্য জানিব পাৰিব, লগতে ফৰ্ম ফিল আপ কৰিব পাৰিব। আপোনালোকৰ সুবিধাৰ বাবে মই ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক দিছোঁ, এতিয়াই চেক কৰক। যদি ভিডিঅ'টো ভাল লাগিছে, লাইক কৰিব, শ্বেয়াৰ কৰিব।